মাই ডিয়ার স্টুডেন্টস ওয়েলকাম হে রায় প্রসেনজিৎ নমস্কার তোমালক গণিত পাঠিয়ে স্বাগতম জানাইছো আজি এই ভিডিওট সপ্তম শ্রেণীর গণিত পাঠ্যপুটির অধ্যায় টেন ব্যবহারিক জামিটি অনুশীলনী টেন পয়েন্ট থ্রির কেন নম্বর ওয়ান আর টু সমাধান করে বুঝাই দিয়া উচিত মাই ডিয়ার স্টুডেন্টস আজি হা আমি তোমালোক পাঠ্যপুথির অনুশীলনী টেন পয়েন্ট থ্রির থাকা নাম্বারটা আসলে ত্রিভুজ বি সিক্স সেন্টিমিটার বি সি সেভেন সেন্টিমিটার আর কোন বা এঙ্গেল বি সেভেন্টি ফাইভ ডিগ্রি ত্রিভুজ অঙ্কন করা ত্রিভুজ অঙ্কন করবেন আহাশন আমি অঙ্কন করুন মাই ডিয়ার স্টুডেন্টস প্রথমে কি করব এই ত্রিভুজ অঙ্কন করব হলে প্রথমে আমি কি করি বি চি বাহৰটো দৈঘ কিমান আছে ছেভেন চেণ্টিমিটাৰ পৰ্যায়নত আমি কি কৰিব লাগিব বি চি কেল টু ছেভেন চেণ্টিমিটাৰ আমি ইয়াত প্ৰথমে আঁকি ল'ব লাগিব আমি কিদৰে আঁকিম এইদৰে আমি স্কেলপাটটো বহাই ইয়াত প্ৰথমে আমি ছেভেন চেণ্টিমিটাৰ দৈৰ্ঘৰ বি চি ৰেখাকেন্দ্ৰটো আঁকি ল'ব লাগিব তোমালোকে স্কেলপাতটো এইদৰে বহাবা এটা আমি বি সি সেভেন সেন্টিমিটার অঙ্কন লাগে এটা আমি কি করিম ইয়ালেকা চা তোমালে এয়ার প্রায় স্টার্ট করবা সেভেন সেন্টিমিটার কত আছে ইয়াত আছে এয়ালেক অঙ্কন করে ল তোমালকে এইদার অঙ্কন করে লবা বিসি সেভেন সেন্টিমিটার অঙ্কন করে বিসি এই রেখা নাম হল বি সি ইয়াত দৰ্গী হ'ল ছেভেন চেণ্টিমিটাৰ এতিয়া পৰ্যায় টু পৰ্যায় টুত আমি কি কৰিব লাগিব তাৰপিছত আমি কি কৰিব লাগিব আমাক দিছিলে ইয়াত বি কোণটো কিমান দিছিলে ছেভেন্টি ফাইভ ডিগ্ৰী আমাৰ ইয়াত তাৰমানে বি বিন্দুত ছেভেন্টি ফাইভ ডিগ্ৰী মাপৰ কোণ এক্স বি চি আঁকিব লাগিব কিদৰে আঁকিম আমি কম্পাছৰ সহায়তো আঁকিব পাৰোঁ কিন্তু মই ইয়াত প্ৰটেক্টৰৰ সহায়ত আঁকি দেখাইছোঁ কোনোপন জন্তুৰ সহায়ত তোমালোকে এইদৰে কি কৰিবা এই যে বিন্দুটো আছে নে এই বিন্দুটো ইয়াত একদম সমানকৈ দিবা এইদৰে বঢ়াবা এতিয়া ছেভেণ্টি ফাইভ ক'ত আছে ইয়াত জিৰ'ৰ পৰা ছেভেণ্টি ফাইভ সেভেন্টিভেন্টি ফাইভ হেভেন্টি ফাইভেন্টি ফাইভ এতিয়া কি করব আমি এটা স্কেলের সহায়ত এইদরে লব লাগিব লোক ইয়াৰ নাম দিলো আমি এক্স তাৰমানে কি হ'ল এক্স বি চি এ কোনটো কিমান ডিগ্ৰী হল ফাইভ ডিগ্ৰী এতিয়া পৰ্যায় থ্ৰী পৰ্যায় থ্ৰীত কি কৰিব লাগিব এই বিবিন্দুক কেন্দ্ৰ কৰি এবিমান কিমান দিছিলে এ বিমান দিছিলে ছিক্স চেণ্টিমিটাৰ ছিক্স চেণ্টিমিটাৰৰ সমান বেষাদ্য়লৈ এটা বৃত্তচাপ অংকন কৰিব লাগিব আৰু এই বৃত্তচাপে এই বি এক্সত য'ত কাটিব সেই বিন্দুটোৰ নাম দিব লাগিব এ আহাচন আমি কৰোঁ আমি কম্পাছৰ সহায়ত প্ৰথমে তোমালোকে আঁকি ল'ব পাৰা বা কম্পাছটোৰ সহায়তে আমি কি কৰিব পাৰোঁ এবি কিমান দিয়া আছিলে ছিক্স চেণ্টিমিটাৰ ছিক্স চেণ্টিমিটাৰ জুখি লওঁ তোমালোকে এইটো জুখি ল'ব পাৰিবা ছিক্স চেণ্টিমিটাৰ এই কম্পাছৰ কাৰণে চেণ্টিমিটাৰ হৈছে নে তোমালোকে দেখিলা নে চেণ্টিমিটাৰ এতিয়া আমি কি কৰিব লাগিব বি বিন্দুক কেন্দ্ৰ কৰি বি বিন্দুক কেন্দ্ৰ কৰি এই ছিক্স চেণ্টিমিটাৰ ভেষাৰ দৰে এটা বিত্ত চাপ এইদৰে আঁকি ল'ব লাগিব এতিয়া আমি দেখিলো এই চাপডালে বি এক্সত এটা বিন্দুত কাটিছে এই বিন্দুটোৰ নাম কি দিম আমি এ এই বিন্দুটোৰ নাম কি দি দিলো এতিয়া পৰ্যায় ফ'ৰ পৰ্যায় ফ'ৰত কি কৰিব লাগিব আমি পৰ্যায় ফ'ৰত কি কৰিব লাগিব এ চি সংযোগ কৰি দিব লাগিব এ চি আমি এইদৰে এ চি সংযোগ কৰি দিব লাগিব যোগ কৰি দিম এইদৰে তোমালোকে যোগ কৰি দিবা এইদৰে উৎপন্ন হোৱা এ বি চি ত্ৰিভোজৰ এ বি হ'ল ছিক্স চেণ্টিমিটাৰ বি চি হ'ল ছেভেন চেণ্টিমিটাৰ আৰু এই বি কোনটো হ'ল ছেভেণ্টি ফাইভ ডিগ্ৰী গতিকে এ বি চি ত্ৰিভুজটি হ'ল আমি আঁকিবলগীয়া ত্ৰিভুজ দুই নম্বৰ প্ৰশ্ন আছিল ত্ৰিভুজ পি কিউ আৰৰ কিউ আৰ সমান পি আৰ সমান এইট চেণ্টিমিটাৰ কিউ আৰ আৰু পি আৰ এই বাহু দুটা সমান এইট চেণ্টিমিটাৰ আৰু কোন আৰ হ'ল ছিক্সটি ডিগ্ৰী এই ত্ৰিভুজটো আমি অংকন কৰিব লাগে আহাচোন অংকন কৰো প্ৰথমে আমাক কি কৰিব লাগিব ইয়াত দিছে যে কিউ আৰ সমান পি আৰ এইট চেণ্টিমিটাৰ তাৰমানে কিউ আৰ আৰু পি আৰ দুটাই এইট চেণ্টিমিটাৰ প্ৰথমে আমি কিউ আৰ অংকন কৰি ল'ম এইদৰে তোমালোকে অংকন কৰি ল'বা এইট চেণ্টিমিটাৰ এইট চেণ্টিমিটাৰ তোমালোকে চাই লোৱা কিদৰে অংকন কৰিবাছান ইয়াৰ পৰা হ'ব এইট চেণ্টিমিটাৰ ত' এইদৰে এইট চেণ্টিমিটাৰ বাহৰটো অংকন কৰি ল'বা এতিয়া কি কৰিব লাগিব ইয়াৰ নাম কি দিলো কিউ আৰ তাৰ পিছৰ পৰ্যায়ত কি কৰিব লাগিব এই আৰ বিন্দুত তাৰমানে আৰ বিন্দুত কিমান ডিগ্ৰী কোন উৎপন্ন বনাব তৈয়াৰ কৰিব লাগিব ছিক্সটি ডিগ্ৰী কোন এটা আমি আঁকিব লাগিব আৰ বিন্দুত ছিক্সটি ডিগ্ৰী কোন অংকন কৰিব লাগে কি কৰিম আমি প্ৰটেক্টৰ সহায়ত এইদৰে আমি বহাই ল'ম এতিয়া যিহেতু ছিক্সটি ডিগ্ৰী কোন অংকন কৰিব লাগিব জিৰ'ৰ পৰা ছিক্সটি কোণ হ'ব ইয়ালৈকে এতিয়া আমি কি লাগিব ইয়াত আমি এইদৰে সংযোগ করি হল আমি কিউ কিউআর দি দিল এক্স কিউ আর এক্স আর এই কিমান ডিগ্ৰী হল ছিক্সটি ডিগ্রি পি আৰ আছে এইট চেণ্টিমিটাৰ আৰ পি বা পি আৰ এক কৰিব লাগিব এই আৰ বিন্দুক কেন্দ্ৰ কৰি পি আৰ চেণ্টিমিটাৰ ভেষাতৰ এটা বিত্তচাপ আঁকিব লাগিব আমি জুখি লওঁ কি আমি ইয়াৰ পৰা এইট চেণ্টিমিটাৰ এইট চেণ্টিমিটাৰ ক'ত হ'ব এয়ালৈকে এইট চেন্টিমিটাৰ হৈছে এইট চেণ্টিমিটাৰ হৈছে এটা আমি কি করেম আর বিদুক কেন্দ্র করে ইত বৃত্তসাপ এইদরে অঙ্কন করে লম আর ইয়ার নাম হব পি এই বিন্দুটির নাম হল পি এটা আমার কি করব পি কিউটু যোগ করে দিব পি কিউ এইদ যোগ করে দিম এতিয়া এইদৰে উৎপন্ন হোৱা পি কিউ আৰ ত্ৰিভুজৰ কিউ আৰ হ'ল এইট চেণ্টিমিটাৰ আৰু পি আৰ হ'ল এইট চেণ্টিমিটাৰ গতিকে পি কিউ আৰ হ'ল আমাৰ আঁকিবলগীয়া ত্ৰিভুজ থেংকছ ফৰ ৱাচিং ষ্টে' কানেক্টেড ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত এই পাঠৰ বাকী থকা গুণসমূহ বুজাবলৈ চেষ্টা কৰিব থেংক ইউ ছ'